ആയിട്ടാ ആയിട്ടെന്നെ പാരു ഓ മഹി മഹി ഓ മഹി বৰ ধুনীয়া দেই বৰ ধুনীয়া লাগিছে আপোনাৰ লিপষ্টিকটো কোনোবাই দিলে নেকি অ' আইতা হৰিটোত কি আনিছে আইতা অ' আপোনাৰ ৰছীডাল কোনোবাই গিফ্ট দিলে নেকি বৰ ধুনীয়া লাগিছে বৰ ধুনীয়া লাগিছে আজিকালি আইতা অকণ ধুনীয়া হৈছে একদম ক্লিপ শ্লিপ মাৰি আহে বগাও হৈছে ন আগতকে বগা হৈছে কোনোবাই পাউডাৰ গিফ্ট দিলে কি পাউডাৰ বা পাউডাৰটো আইতা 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 ও আইতা আপুনি হেনো বৰ ধুনীয়া নাচে বোলে গান এটা লগাইছোঁ নাচকচোন ও আইতা গান এটা লগাই দিওঁ দেই নাচক নাচক গানটা লগাই দিওঁ নাচক দেই Next.